ঐ মুখত কি লগাই ঘূৰি আছা? কৰোণা আছে নেকি? কৰোণা চৰোণা দেখোন নাই। কিয়, ইমান মানুহ যে মৰি আছে আপুনি গম নাপায় নেকি? এনেই লগাই ঘূৰি আছা? হয় নেকি? আপোনাৰ হোৱা নাইতো, হ'লেই গম পাব কৰোণা কি বস্তু। হ'ব দে, ইমান জ্ঞান দিব নালাগে। ইলেকশ্যনৰ সময়ত নাছিল নেকি কৰোণা? আছিল, কিন্তু তেতিয়া ইমান কৰোণা পজিটিভ ধৰা পৰা নাছিল, তেতিয়া অলপ কম হৈ আছিল। আৰু তেতিয়া এতিয়াৰ দৰে, এই বৰ্তমান সময়ৰ দৰে ছিৰিয়াছ, ইমান ছিৰিয়াছ কেছ ওলোৱা নাছিল, ইমান বেছি কেছ ওলোৱা নাছিল, সেইকাৰণে গম পোৱা নাই। হ'ব দে, তহঁতে মাৰ মাস্ক, আমাক নালাগে, আমাক নহয় কৰোণা। হ'ব, আপুনি ইউজ নকৰিলে নাই, বেলেগক কিয় তেনেকৈ ক'ব লাগে? আৰু আপোনাৰ যদি বিলিভে নহয় তেনেহ'লে আমি কি কৰিম? আপোনাৰ যি ইচ্ছা তাকে কৰক। আৰু এটা কথা, ইমান মানুহ যে মৰি আছে বেলেগ বেলেগ ঠাইত, আপুনি গম নাপায় নেকি? সেইবোৰ কেনে মৰি আছে নেকি? হৈছে দে, অলপ পঢ়া শুনা কৰিছা কাৰণে অলপ বেছি জ্ঞানীগিৰি দেখাই আছ ন? মই আপোনাক জ্ঞান দিব অহা নাই, মই জ্ঞানী বুলি পৰিচয় দিব অহা নাই নহয় ইয়াতে, আপুনি সোধাৰ কাৰণেহে মই কৈছোঁ। আৰু এইটো মোৰ দায়িত্ব হয় সকলো মানুহক মাস্ক পৰিধান কৰাৰ কাৰণে কোৱা, মোৰ এইটো দায়িত্ব হয়, কাৰণ এইটো সমাজত আমি সকলোৱে থাকোঁ, আমাৰ মা দেউতা থাকে, সৰু সৰু ল'ৰা ছোৱালী আছে, তেওঁলোকৰ প্ৰতি চিন্তা কৰি আমি এইটো কথা সকলোকে ক'ব লাগিব মাস্ক পৰিধান কৰিবৰ কাৰণে। আৰু ইমান আপোনাৰ লগত কথা কৈ মোৰ সময় বৰবাদ নকৰোঁ, আপুনি যি কৰি ইচ্ছা তাকে কৰক। ওৱান উইক লেটাৰ। অ' হেল্ল' ভাইটি, শুনা, পাঁচ ছয়দিনমান আগতে তোমাৰ লগত যে মাস্ক লৈ কিবা কিবি কথা হৈ আছিল, তেওঁৰ বোলে কৰোণা পজিটিভ ওলাল, গম পালানে নাই? অ' হয় নেকি, শুনি কিনে বেয়া লাগিল। তেওঁ ক'ত আছেনো এতিয়া? অঁ, তেওঁক বোলে মেডিকেলত লৈ গৈছে, তেওঁৰ অক্সিজেন লেভেল বহুত কমি গৈছে ন, এতিয়া কিবা হয়? সঁচাকৈ বহুত বেয়া লাগিল কথাটো শুনি, কি হ'ব আৰু, উপায় নাই। তেওঁ যদি সেইদিনা তৰ্ক এইখিনি নকৰি কিনে বা মানুহবোৰক এনে অনাই বনাই কথাবোৰ নকৈ ঘৰতে থাকিল হয় বা মাস্ক পৰিধান কৰিল হয়, তেওঁৰ কিন্তু কৰোণা নহ'ল হয়। নেক্সট মৰ্ণিং, অঁ, মানুহজনৰ কি খবৰ, অলপ ভাল পালেনে? নাই, মানুহজনৰ মৃত্যু হ'ল কালি, যোৱাকালি। ঘৰৰ মানুহেও ডেড বডিটো চাব নোৱাৰিলে। কি হ'ব, মানুহবোৰক ভাল কথা ক'লেও বিলিভ নকৰে আজিকালি আমাৰ সমাজত। এনেকুৱা হৈছে, যেতিয়ালৈকে নিজৰ কিবা এটা নহয় তেতিয়ালৈকে বিশ্বাস কৰাটো একদম বিশ্বাসে নকৰে, কি যে ভাবে তেওঁলোকে। ছ' ফ্ৰেণ্ডছ, মই এইটো ভিডিঅ'টো বনোৱাৰ কাৰণ হ'ল, আমাৰ সমাজত আমাৰ ওচৰে পাঁজৰে কিছুমান মানুহ আছে তেনেকুৱা ধৰণৰ, মাস্ক চাস্ক পৰিধান নকৰে, যোনে মাস্ক পৰিধান কৰে তেওঁক কিবা কিবি কৈ জকায়। ছ' আমাৰ সমাজটো এনেকুৱা যে যেতিয়ালৈকে নিজৰ কিবা এটা নহয় তেতিয়ালৈকে আমি বিলিভ কৰাটো বহুত টান পাওঁ। ছ' মোৰ এটাই অনুৰোধ আপোনালোকলৈ, আপোনালোকে যাতে আপোনালোকে এতিয়ালৈকে বিলিভ কৰক যে সঁচাকৈ কৰোণা বেমাৰটো আছে বা আহি কৰোণা বেমাৰ হৈ আছে, মানুহ মৰি আছে, কিমান কিমান হাজাৰ হাজাৰ মানুহ মৰি আছে, আপোনালোকে নিউজত চালে গম পাব। কিছুমানেতো নিউজ চাই কিনে কৈ আছে যে এইবোৰ ভুৱা মিছা কথা, কৰোণা বেমাৰটো সঁচাকৈ আছে, আপোনালোকে বিলিভ কৰক আৰু সকলোৱে ভেকচিন লওক। ভেকচিনটো এতিয়া অতি জৰুৰী, আমাৰ সকলোতে পোৱা যায়, অনলাইনত বুকিং কৰক
আপোনালোকে ভেকচিন লওক আৰু বিশেষ একো নকওঁ চ' আপোনালোকে যদি ভিডিঅ'টো ভাল পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব আৰু লাইক কমেণ্ট লাইক শ্বেয়াৰ কৰি দিব